আমি পুরোহিত না লক্ষিমপুরৰ ওহেদালি নামৰ ব্যক্তি এজনক 18 পিচ ফেক বুলফ আটক কৰিছিলোঁ আৰু তেওঁৰ দিয়া তথ্য অনুসৰি মই যোৱাকালি মোৰ পি এছ আই হবগা আছিলোঁ লগত গুৱাহাটীৰ হাতীগাঁও ফেটাপৰাত অভিযান চলোঁ হাতীগাঁও আৰক্ষীৰ সহযোগত আৰু তাৰপৰা আমি 3জন ব্যক্তি আৰু এগৰাকী মহিলাক আটক কৰোঁ তেওঁলোকৰ পৰা আমি 2 কাপ টকা বনোৱা ডুপ্লিকেট মেচিন টকা ডুপ্লিকেট টকাৰ বান্দুলি পিচ এটা ফেক গোল এক পিচ আৰু কিছু আপত্তিজনক নথিপত্ৰ জব্দ কৰিবলৈ টকা কিমান ধৰিব টকা তেওঁলোকে কমতে বান্দিলোঁ তেওঁলোকে 20 লাখ টকা আছে বুলি কৈ পেলাই মানুহক ঠগে নামকেইটা তেওঁলোকৰ নামকেইটা হ'ল সাজিদুল ইছলাম মফিদুল ইছলাম সাদিকুল ইছলাম মফিদুল ইছলাম আইজুল ৰহমান আৰু ৰীমা বৈশ্য তেওঁলোক গোটেইকেইজন লখিমপুৰৰে হয়